কি কৰিব পাৰো ৰ।
মই হেৰি কৰো, এই বাইকখন উলিয়াব দেই, মাক ওলাব দে, ওলাবা তই সোনকালে ওলা, এই মা বেগতে লৈ লবলৈ দিবা। অ মা সোনকালে আহ। রাম রাম অথনির পর তো পিঁধি মেলি আজরি হব নিলি তহঁতি এইবাৰ লাগি থাক আও। ৰহ তহঁতি দুজনী ভাল হৈ দেখাইছিলি, ভাল হৈ মোক মোক বহুত কথা শুনাইছিলি, পাবি এতিয়া চোন ৰহ, মোক বহুত ভাল হৈ দেখাইছিলি না দুজনী, পাবি ৰ। বাবাই আঙুঠি নাই দেখো বিচনাখনৰ পৰা, মই এতিয়া দেখি অহা নাই জানো টেবুলতে আছিলে, কি কৰিলে আঙুঠিটো, এ কোনে আনিব আপোনাৰ আঙুঠিটো, টেবুলতে আছে চাওক, আমি দেখোন আপোনাৰ ৰুমলৈ নুসুমাই দেখোন, টেবুলখন মই থৈ দিছিলোঁ, আমি নাজানো দেই মাই, আমি আপোনাৰ ৰুমলৈ নুসুমাওঁ আৰু আমি একো বস্তু চোৱাও নাই। মোক কিন্তু কথা এটা সন্দেহ হৈছে দেই, কি শুনক কচোন, আপুনি গৈ চাবগৈচোন তাত, হয় দেই মা আঙঠিটো বিচাৰিয়ে পোৱা নাই, মাক মোৰ আঙঠিটোকে পিন্ধাই পঠিয়াওঁ। ইমান মৰম কৰিছিলো তোৰ চৰিত্ৰ এনেকুৱা বুলি মই জনা নাছিলো দেই, মই আঙুঠি তই লুকুৱাই থৈছ, মই নাই লুকুৱা মা, তই নাই লুকুৱা, কি কৰিছে মা আপুনি, এইটো কি মোৰ আঙুঠি, এইটো মোৰ মই কেনেকে মই কেনেকে জানো, কেনেকে জানো হা, মোক বেয়া পাইছিলে নহয়, তাইক মৰম কৰিছিলে নহয়, এতিয়া পালে, এতিয়া চুৰ কৰিলে আপোনাৰ বস্তুকে, আজিলৈকে মই সেনেকে কৰিব নাই, মই বুজি পালো, এই তাইক মৰম কৰোঁতে কৰোঁতে উপলব্ধি গ'ল, এই অতি মুখখন মিঠা যে, এই পেটত গেলাও এনেকুৱাই মানুহ এইবোৰ পালে, এতিয়া চুট মোকে মই বহুত কথা শুনাইছিলে দেখোন, এতিয়া মই তোৰ চৰিত্ৰ কৰ পালো, তোৰ যদি চৰিত্ৰ ভাল নকয় কোনটোৰ লগত খাব নোৱাৰ, ঘরখান তয় চাবি মই নামৰ পৰা আহোগৈ দেই, হ'ব মা, আজি নামলে যোৱা হ'ব নহয় ঠিক নাই, মই ভিতৰৰ পৰা আহোঁচোন ৰ, এতিয়া কেনে দুজনী বহুত মিটি হৈছিলে, মোক দেখাই দেখাই দুজনী পুৰা কথা পাতিছিলে, এতিয়া কেনে, এয়া আৰম্ভণি, নেক্সট আহি আছে।